গুড মর্নিং এভরিয়ান। এনেকুৱা দিনত এইটো ভিডিও বনোৱাটো কিমান যোগ্য মই একেবাৰে নাজানো, তথাপিও আপোনালোকৰ বাবে যিহেতু এইটো এটা নিউজ আপোনালোকক জনাবই লাগিব। আপোনালোকে নিশ্চয় APDCLৰ বাবে এপ্লাই কৰিছিলে আৰু বহুতে অপেক্ষা কৰি আছে ৰিজাল্টৰ বাবে। আপোনালোকে কিছুমান পদৰ বাবে ৰিজাল্ট পাই গৈছে, কিন্তু আমাৰ দৰে যিবোৰ ল'ৰা ছোৱালী এপ্লাই কৰিছিল তেওঁলোকে নিশ্চয় ৰিজাল্টৰ বাবে ৱেইট কৰি আছে। আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনাই দিম এটা সৰু আপডেট, যিটো আপডেট হয়তো আপোনালোকে জানিলে অলপ হ'লেও ভাল লাগিব পাৰে বা আপোনালোকে গোটেইখিনি কথা বুজি পাব পাৰে। নিশ্চয় গম পাইছে হাইকোৰ্ট কৰা হৈ গৈছিল ৰিজাল্টৰ বাবে, অৰ্থাৎ সকলোৱে গম পাই আছিল। কিন্তু আজি হৈছে 9 এপ্ৰিল, আজিৰ দিনটোতে হেয়াৰিং হ'ব, অৰ্থাৎ আজি চাগে হেয়াৰিং হোৱাৰ পিছত। এতিয়া মই এইটো নকওঁ যে কোৰ্ট খোলা আছে নে নাই বা হেয়াৰিং হ'বনে নাই, যিহেতু আজি 9 এপ্ৰিল, আজি হেয়াৰিঙৰ ডেট আছিলে আৰু ডেট আজিৰ দিনটোত যদি হেয়াৰিং হৈ যায় তেনেহ'লে নিশ্চয় APDCLৰ ৰিজাল্ট আপোনালোকে সোনকালে পাব, অৰ্থাৎ আপোনালোকৰ বাবে এটা ভাল দিন আহিব পাৰে। কাৰণ APDCLৰ ৰিজাল্টটো সোনকালে আহিব পাৰে যদি আজি হেয়াৰিং হৈ যায়। এইটো মই আপডেটটো এইকাৰণেই দিছোঁ যিহেতু আজি 9 এপ্ৰিল, আজি হেয়াৰিং হোৱাৰ ডেট আছে, যিহেতু কোৰ্ট খোলা থাকিব পাৰে। যদি কোৰ্ট খোলা আছে নিশ্চয় হেয়াৰিং হৈ যাব আৰু আপোনালোকৰ ৰিজাল্ট অতি সোনকালে পাব। আপোনালোকে জানো ভগৱানক প্ৰে কৰে, আৰু এনেকুৱা দিনত চাকৰিটো বেছি ইম্পৰ্টেণ্ট নহয়, মানুহৰ লাইফটো ইম্পৰ্টেণ্ট। সেইবাবে আপোনালোকক আজিও কৈছোঁ মোৰ এই ভিডিঅ'টোত, আপোনালোকে লকডাউন মানি চলক। লকডাউনটো এনেকুৱা এটা ইম্পৰ্টেণ্ট যি নেকি আপোনাৰ পৰা আপোনাৰ সমাজখন আপোনাৰ ঘৰখন গোটেই ধ্বংস হৈ যাব পাৰে। সেইবাবে আপোনালোকক ৰিকুৱেষ্ট কৰি কৈছোঁ ঘৰৰ ভিতৰত থাকক, আৰু যিয়ে নহওক যদি হেয়াৰিং হৈ যায় তেনেহ'লে আপোনালোকে ৰিজাল্টটো সোনকালে পাব, আৰু সোনকালে ৰিজাল্টটো পোৱাৰ বাবে আপোনালোকে প্ৰে কৰক। চ' এই ভিডিঅ'টোত ইমানে, সকলোকে শ্বেয়াৰ কৰি দিয়ক যিসকলে APDCLৰ বাবে হয়তো নিউজ এটাৰ বাবে ৰখি আছিলে, তেওঁলোকে গম পাব যে আজি হেয়াৰিং হ'লে ৰিজাল্টটো সোনকালে পাব। আৰু হেয়াৰিং হোৱাৰ পিছত বা কি হয়, হয়তো নতুন আপডেট কিবা দিব পাৰে, সেইবোৰ আপোনালোকক মই জনাই যাম। ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক, যদি আজি হৈ যায় তেনেহ'লে আপোনালোকে ৰিজাল্টটো সোনকালে পাব। কেতিয়া পায় কোনো ধৰণৰ ডেট উল্লেখ কৰা নাই বা কোনো ধৰণৰ নিউজ অহা নাই, আহিলে আপোনালোকক জনাই দিম। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক। লগতে আপোনালোকে ডেছক্ৰিপশ্যনত এটা নতুন চেনেলৰ লিংক পাব, সেই লিংকটোত গৈ আপোনালোকে মোৰ সেই চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ তাত ধুনীয়া ধুনীয়া ভিডিঅ' আপলোড কৰা হৈছে। তাৰ বাহিৰেও আপোনালোকৰ যদি কিবা ইম্পৰ্টেণ্ট কথা আছে বা আপোনালোকে কিবা জানিব বিচাৰে তেনেহ'লে ইনষ্টাগ্ৰাম আইডি ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে গৈ মোক মেছেজ কৰিব পাৰে। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।